Hey guys, কি খবৰ? নমস্কাৰ, মই দিব্যজ্যোতি কুইক এছএমএছ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। বন্ধুসকল, আজি আপোনালোকক এইটো ভিডিঅ'ত ইউটিউব চেনেলৰ আৰ্ট বা বেনাৰখন অতি কম সময়ত কেনেকৈ বনাব তাকে দেখাম। যোৱাবাৰ ভিডিঅ'টোত কেইবাজন ফ্ৰেণ্ডে কমেণ্ট কৰিছিল যে ইউটিউব চেনেলৰ বেনাৰ কেনেকৈ বনায়। সেইকাৰণে এই ভিডিঅ'টো বনালোঁ। ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, যদি চেনেলটো প্ৰথমবাৰ কাৰণে চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। বন্ধুসকল, আপোনালোকে যদি ইউটিউব চেনেলৰ বেনাৰ বনাব বিচাৰে তেতিয়াহ'লে আপোনালোকে তিনিটা বস্তু আগতীয়াকৈ ডাউনলোড কৰিব লাগিব। এক নম্বৰটো হৈছে আপোনালোকৰ চেনেলৰ লগো বা ফটোখন বেকগ্ৰাউণ্ডটো ৰিমুভ কৰি ল'ব। 2 নম্বৰটো হৈছে আপুনি ইউটিউব চেনেলৰ বেনাৰ এখন ডাউনলোড কৰি ল'ব। 3 নম্বৰটো হৈছে আপোনালোকে যদি কিবা ছ'চিয়েল মিডিয়াৰ নাম দিব বিচাৰে তেতিয়াহ'লে তাৰে লগো ডাউনলোড কৰি ল'ব। এতিয়া বন্ধুসকল, আপোনালোকক পিক্সেল লেবৰ সহায়ত অতি কম সময়ত ইজি মেথডত বনাই দেখাম। চববিলাক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আপোনালোকৰ পিক্সেল এপটো অপেন কৰিব। অপেন কৰাৰ পিছত 3 ডটত ক্লিক কৰি ইমেজ সাইজত আহি কাষ্টমত ক্লিক কৰাৰ পিছত ইউটিউব চেনেল বেনাৰ আছে ইয়াতে ক্লিক কৰি ওকে কৰি দিব। ফ্ৰেণ্ডসকল, আমাৰ বেনাৰ সাইজটো হৈ গ'ল। তাৰপিছত ইয়াতে নিউ টেক্সটত ক্লিক কৰি এইটো ডিলিট কৰি দিব। ফ্ৰেণ্ডসকল, আপোনালোকে বেনাৰ কালাৰটো চেঞ্জ কৰিব লগা হ'লে এইটো ঘৰত আহি কালাৰত আহি তেনেকৈ ইয়াতে বেনাৰ চেঞ্জ কৰিব পাৰিব। মই এইখন বেনাৰটো ইউজ কৰি দেখাম। ওকে কৰি দিব। তাৰপিছত ফ্ৰেণ্ডসকল, আছে প্লাছ আছে, প্লাছ চিনত ক্লিক কৰি ফ্ৰম গেলাৰীত আহি আপোনালোকক যিখন মই চেনেল বেনাৰ ডাউনলোড কৰিব গৈছিলোঁ সেইখন আহি এড কৰি দিব। তাৰপিছত ফ্ৰেণ্ডসকল, এই সাইজটোৰ লগত সম্পূৰ্ণৰূপে ঘৰটোৰ লগত লগাই দিব। তাৰপিছত ফ্ৰেণ্ডসকল, তলত দিয়া হৈছে এ আছে, ইয়াত এড ক্লিক কৰি নিজৰ চেনেলৰ নামটো কেপিটেল লেটাৰত লিখিব। ফ্ৰেণ্ডসকল, মই এইটো ডেমো দেখাইছোঁ আপোনালোকক। যদি মোৰ নিচিনা বনাব বিচাৰে তেতিয়াহ'লে এনেকৈ স্পেচ দিব। স্পেচ দি ওকে কৰি এই হালধীয়া অংশটোৰ ভিতৰত আপোনালোকে এড কৰি দিব। ফ্ৰেণ্ডসকল, ইয়াতে চাওক কালাৰটো চেঞ্জ কৰিব পাৰিব। ইয়াতে বহুতবিলাক কালাৰ আছে এনেকৈ। তাৰপিছত ফোন আছে, ইয়াতে বহুতবিলাক ফোন আছে। আপোনালোকে ইয়াতে ফোন ইউজ কৰিব পাৰে। মই এইটো ফোন ইউজ কৰিম। তাৰপিছত যদি আপুনি লাইন দিব বিচাৰে তেতিয়াহ'লে ইউত আছে, এইটোত ক্লিক কৰি পিনে লাইনটো দি দিব। তাৰপিছত ফ্ৰেণ্ডসকল, প্লাছ চিনত ক্লিক কৰি ফ্ৰম গেলাৰীত আহি আপোনাৰ যিটো নেকি লগ'টো এড কৰি দিব। মই ইয়াতে ফটোখন দিম। তাৰপিছত ফ্ৰেণ্ডসকল, আপোনালোকে টেক্সটত আহি চেনেলটো লাইক কমেণ্ট ছাবস্ক্ৰাইব এনেকৈ লিখি দিব পাৰে, নহ'লে ছাবস্ক্ৰাইব নাও এনেকৈ আপোনালোকে যি মন যায় আৰু তেনেকৈ লিখি দিব। তাৰপিছত ওকে কৰি তলত এনেকৈ দি দিব। যদি ফ্ৰেণ্ডসকল আপোনালোকে বেকগ্ৰাউণ্ড ইউজ কৰিব বিচাৰে তেতিয়াহ'লে এনেকৈ আহি বেকগ্ৰাউণ্ডত ক্লিক কৰি দিলে আপোনালোকে ইয়াতে বেকগ্ৰাউণ্ড কালাৰটো চেঞ্জ কৰিব পাৰিব এনেকৈ। তাৰপিছতে ফ্ৰেণ্ডসকল, আপোনালোকৰ যদি ছ'চিয়েল মিডিয়াৰ কিবা নাম দিব বিচাৰে তেতিয়াহ'লে ধুনীয়াকৈ প্লাছ চিনত ক্লিক কৰি ফ্ৰম গেলাৰীত যায় ইনষ্টাগ্ৰামৰ লগো হওক বা ফেচবুকৰ লগোটো এড কৰি দিব। তাৰপিছত টেক্সটত আহি নিজৰ নামটো দি দিব। ফ্ৰেণ্ডসকল, এনেকৈ আপোনালোকে ধুনীয়াকৈ বেনাৰটো বনাব পাৰিব। তাৰপিছত ফ্ৰেণ্ডসকল, ইয়াতে চাওক আমি যিখন বেনাৰ ইউজ কৰিছিলোঁ এই বেনাৰখন এতিয়া আমি ইয়াতে ডিলিট কৰি দিম। ইয়াতে আছে এইটো ডিলিট আছে, এতিয়া ডিলিট কৰি দিব। তাৰপিছত ফ্ৰেণ্ডসকল, আপোনালোকে ধুনীয়াকৈ ছেভ আহি কাষ্টমত ক্লিক কৰি আল্ট্ৰাত আহি ছেভ কৰি দিব। ছেভ কৰি দি ডাইৰেক্ট ইউটিউবত আহিব। ইউটিউবত হোৱাৰ পিছত লগত ক্লিক কৰি ইয়ৰ চেনেলত আহি এডিট চেনেলত ক্লিক কৰি কেমেৰাত যায় চুজ ফ্ৰম ইয়ৰ ফটোজত আহি নিজৰ যিখন এতিয়া আমি
বেনাৰ বনালো এইখন এড কৰি দিব এড কৰি দিয়াৰ লগে লগে সব ফ্ৰেন্ডসকল পুৰা এডজাস্ট হৈছে দেখিব পাইছে তাৰপিছত ফ্ৰেন্ডসকল আপোনালোকে সেভ কৰি দিব সেভ কৰি দিয়াৰ লগে লগে ইউটিউব চেনেল বেনাৰটো হৈ যাব সো এনেদৰে আপোনালোকে ইউটিউব চেনেলৰ বেনাৰ বনাব